নমস্কাৰ বন্ধু বান্ধৱীসকল, কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ আগৰ ভিডিঅ'বোৰত আপোনালোকে যি ধৰণে মৰম চেনেহ দিছে তাৰ বাবে সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। আজি আপোনালোকলৈ আগবঢ়াবলৈ লোৱা MCQটো হৈছে √32 + √48 / √8 + √12 = what? বন্ধুসকল, প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত এনেকুৱা ধৰণৰ MCQবিলাক আমি সহজতে দেখিবলৈ পাওঁ। সময় কম, অংকটো খুব কম সময়ৰ ভিতৰত কৰিব লাগিব। গতিকে আমাক এটা ইজি ট্ৰিক বা সহজ পদ্ধতি এটাৰ প্ৰয়োজন হয়। এই অংকবিলাকনো সহজে কেনেকৈ কৰিব পাৰি তাৰ ওপৰতে মোৰ ভিডিঅ'বিলাক বনাওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো অল কৰি দিব। মোৰ আপকামিং ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে যাতে পাই থাকে। বন্ধুসকল, আহক এতিয়া এই অংকটো অতি সহজে কেনেকৈ কৰিব পাৰি আমি চাওঁ। ইয়াতে চাওক, √32টো কেনেকৈ লিখিছোঁ, 16 × 2 কৰিলোঁ, প্লাছ 48টো কেনেকৈ লিখিলোঁ, 16 × 3 কৰিছোঁ। বুজি পাইছে? ঠিক তেনেকৈ √8টো আমি লিখিছোঁ √4 × 2। ঠিক তেনেকৈ √12টো লিখিলোঁ 4 × 3। নাও 16ৰ সংখ্যাটোৰ বৰ্গমূল হৈছে 4 আৰু ইয়াতো 16 আছে, 16ৰ বৰ্গমূল হ'ল 4। গতিকে আমি 4টো বাহিৰলৈ উলিয়াই লৈ আহিলোঁ। ব্ৰেকেটৰ ভিতৰত কি থাকিলে, √2 থাকিলে, ইয়াত √3 থাকিলে। ইয়াতে আকৌ 4 যদি বৰ্গমূল লওঁ সেয়া হ'ল 2, ইয়াতো 4 আছে, 4 বৰ্গমূল 2, গতিকে 2 কমন ল'লোঁ, তেতিয়া ইয়াত থাকি গ'ল √2 প্লাছ আকৌ ইয়াত √3। বুজি পাইছেনে কথাটো? এইফালে 4 ওপৰত 4 থাকিলে, তলত 2 থাকিলে আৰু ব্ৰেকেটৰ ভিতৰত তলে ওপৰে কি থাকিলে, √2 প্লাছ √3। নাও এই দুটা ৰাশি একেই হ'ল, কেঞ্চেল হৈ গ'ল, দেখিছে? আৰু এইফালে 2ৰে 4ক কেঞ্চেল কৰিলে দুবাৰ যায়, গতিকে আমি উত্তৰটো পালোঁ 2। বন্ধুসকল, ইমান পৰে মোৰ ভিডিঅ'টো ধৈৰ্য্যৰে চাই থকাৰ বাবে অশেষ ধন্যবাদ।